ঘিলামৰাত ৰাজহুৱা সংৰক্ষিত চৰণীয়া ভূমি বেদখলৰ চেষ্টা একাংশ ভূমাপিয়াৰ। লখিমপুৰ জিলাৰ ঘিলামৰা শুবনগিৰি ৰাজচক্ৰ অন্তৰ্গত দখন গাঁৱৰ সংৰক্ষিত খুজিবালি ৰাজহুৱা চৰণীয়া পথাৰত একাংশ ভূমাপিয়াই পুখুৰী খান্দি ভূমি দখলৰ চেষ্টাৰ বিৰুদ্ধে দখন গাঁৱৰ লোকে উত্তেজিত হোৱা পৰিলক্ষিত হৈছে। আমি ইয়াত ন দহখন গাঁও একেলগ হৈছে, যিহেতু আমাৰ ইয়াত যিহেতু ৰাজহুৱাভাৱে ইয়াত ভূমি সংৰক্ষণ কৰি আমি ৰাখিছিলোঁ। তাতে আমাৰ ওচৰৰে গাঁও চতিয়না চাপৰি, চতিয়া বালিয়না কুম্বাং এই দুটা গাঁৱে দুই তিনিজন মানে ঠিকাদাৰৰ মানে মুনাফাৰ কাৰণে যিটো ইয়াত বলে কখলে সিহঁতে মানে এই মাটিটো অপব্যয় কৰিব গৈ আছে। মানে ইয়াতে যে ইয়াত ক'ব গ'লে আমাৰ দহ বাৰখন গাঁও, যিহেতু পতুমলা চাম্পৰা মাছপাত্ৰী চুক নামনিপাত্ৰী চুক বুধুৰাম চুক ৰাওনাবাৰী আৰু কোঁৱৰবাৰী দডিং ইত্যাদি বৰকলীয়া এইকেইটা গাঁও এতিয়া অজাগ হৈ ৰাইজে ইয়াত মানে ভূমিটো ৰাজহুৱাভাৱে যাতে ভৱিষ্যতে থাকিব পাৰে এই সন্দৰ্ভত আজি ইয়াত বৃহৎ এটা ৰাজহুৱা এটা আহ্বান কৰা হৈছে। গতিকেলৈ ইয়াত সমূহ ৰাইজে সহযোগ কৰিছে। আজি ইয়াত যিকেইজন ইয়াত বেদখলকাৰী, আমি বেদখল বুলি ক'ব লাগিব যিহেতু দুই তিনিজন ঠিকাদাৰ পকেট গৰমৰ কাৰণে ইয়াত যি এতিয়া কৌশল অৱলম্বন কৰিছে ইয়াত আমি এইটো কেতিয়াও ইয়াক মানি ল'ব নোখোজোঁ। আৰু আমি প্ৰয়োজন হ'লে উচ্চ ন্যায়ালয়ৰ ওচৰত আমি যাবলৈ আমি ৰাইজে এতিয়া সংকল্প লৈছে। পশুপক্ষী জীৱ জন্তুৰ বাবে সংৰক্ষিত ৰখা প্ৰায় 100 বিঘা ভূমি এতিয়া হেনচকু পৰিছে একাংশ ভূমাপিয়াৰ। ভূমাপিয়াৰ বিৰুদ্ধে ওলাই আহিল শুবনগিৰিৰ দখন গাঁৱৰ জনসাধাৰণ। আচলতে মই ক'ব বিচাৰিছোঁ, এইটো ককা আইতা যিটোৰ পৰা দলটোটো মাটি আছিলে, এই মাটিটো নখন গাঁও ৰাইজে চৰণীয়া পথাৰৰ কাৰণে আচলতে এইটো সম্পূৰ্ণ সংৰক্ষিত ৰাখিব লাগে বুলি তাহানি দিনৰ পৰা আচলতে কোৱা আছে। কিন্তু আজি চাওঁ মানে কুম্বাং গাঁৱে কুম্বাং গাঁও হিচাপে তেওঁলোকে আচলতে বিচাৰি কানিবলগীয়া হৈছে। এই বিচাৰিটো আচলতে কানিব নালাগে বুলি আমাৰ এই নখন দহখন গাঁৱে প্ৰতিবাদ জনাইছে। কিন্তু আজি আমি ক'ব বিচাৰিছোঁ যে পশু পক্ষীৰ কাৰণে আচলতে আমি এই মাটিডোখৰ ৰাইজ আছিলে ভৱিষ্যতলৈকে সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে বুলি আমি প্ৰতিবাদ কৰি আহিছোঁ। এই প্ৰতিবাদ কিন্তু নেওচি তেওঁলোকে ব্যক্তিগতভাৱে বিচাৰি কানিবৰ বিচৰাত আমি কথা কৈছোঁ। ৰাইজ এই কাৰণে আচলতে দলে বোলে ওলাই আহিছোঁ যে এইটো আমাক সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে বুলি চবেই আচলতে আমাৰ এই গাঁওসমূহ হৈছে চাব পতুমলা চামফৰা বুধুৰাম চুক দদিন সোণালী পথাৰ বৰকলীয়া নামনি পাত্ৰী চুক মাছপাত্ৰী চুক কোঁৱৰবাৰী আৰু ৰাওনাবাৰী এই দহখন গাঁও আৰু বৰকলীয়া এই দহখন গাঁৱে এই মাটিডোখৰ যে আমি এই মাটিডোখৰ ভূমি সংৰক্ষণৰ কাৰণে বা চৰাই চিৰিকটিৰ কাৰণে আচলতে ৰাখিব লাগে বুলি ৰাইজে সকলো ৰাইজে একমত সহায় সহযোগিতা আগবঢ়াইছে। আমি ক'ব লাগিব এই মাটিডোখৰ চৰণীয়া পথাৰৰ কাৰণে থাকিব লাগে বুলি মই কৈ মোৰ ক'বলৈ ইয়াতে আজি ককা দিনৰ পৰা পতুমলা চাম্পৰা পাত্ৰীচুক কুঁৱৰীবাৰী দদিং সোণালী পথাৰ নামনি পাত্ৰীচুক মাছ পাত্ৰীচুককে ধৰি দখন গাঁও ৰাজ্যে খুজিবাৰী ৰাজহুৱা সংৰক্ষিত এলেকাভূমিক পশুপক্ষী গৰুম আৰু বিভিন্ন প্ৰজাতিৰ মাছ চৰাই চিৰিকটিৰ বাবে সংৰক্ষণ কৰি আহিছে। জানিব পৰা মতে উক্ত 100 বিঘা ভূমিত একাংশ ভূমাপিয়াই নিশাৰ ভিতৰতে ফগলেন লগাই পুখুৰী খান্দি দখল কৰিবলৈ লোৱা কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আজি অঞ্চলটোৰ হাজাৰ হাজাৰ গোঁহা ৰাজ্য উপস্থিত হয়। মই ধন্যবাদ দিছোঁ, কাৰণ আমি আজি বহুত বিমল পৰি আছোঁ। কাৰণ আজি দুই তিনিজন যি মুছলিমীয় ব্যক্তি আজি তাৰমানে নিজৰ স্বাৰ্থৰ কাৰণে যি ইয়াত আমাৰ কুজিবালি যি এই জলডোবা মাটিত যেনেদৰে তেওঁলোকলৈ তাৰমানে কাম কৰিব বিচাৰি আছে, আমি ইয়াত তাৰমানে চৰাই চিৰিকটি বনৰীয়া জীৱ জন্তু আমি সংৰক্ষণৰ কাৰণে
আমি ইয়াত রাখিছিল কিন্তু তেওঁলোকে নমনাকে আমার কথা একবারও নমনাকে তেওঁলোকে ইয়াত যি উদ্দেশ্য লাগে তেওঁলোকে যে ইয়াত পুখুরী খনন কার্য করেছে আর এই পুখুরী তার মানে একচুয়ালি এই নাথাকে যেটা পানি আহিব দলে এই সব লই যাব এই কোনো ইয়াত সংরক্ষণ করবে না তেওঁলোকে এইটার কারণে আমি ভাবো ইয়াত আমি এটা কথা আমি চিন্তা করছো যে অধায় আমি ইয়াতে মানে গরু রাখি থাকব আর তার মানে ইত্যাদি মানে বনরিয়া চরাই চিরুগতি ইত্যাদি ইয়াত চলি থাকে আর এইটা আমি সংরক্ষণের কারণে আমি ইয়াত দহন গাঁওয়ে আমি ইয়াত সংরক্ষিত করে রাখিছো কিন্তু বিশেষভাবে এই কুম্বাং গাঁৱৰ কেইজনমান ব্যক্তিয়ে গোটেই গাঁৱৰ ব্যক্তিও নহয় কেইজনমান ব্যক্তিয়ে তাৰমানে ইয়াত স্বেচ্ছাচাৰীভাৱে তেওঁলোকে ইয়াত তাৰমানে কি কৰি আছে পুখুৰী খনন কাৰ্য কৰি আছে আৰু তাৰ মাজত হয়তো ক'ৰবাত হয়তো চৰকাৰীভাৱে কাৰোবাৰ তাত মুনাফাও থাকিব পাৰে এইটো আমি ক'ব পৰা নাই আমি যেনেধৰণে আমি এতিয়া অফিচে কমাৰে গৈ আছোঁ কিন্তু তেওঁলোকে এতিয়া আমাৰ যি কথা আমি আমাৰ এতিয়া গাফিলতি মাৰিছে আমি যেনেদৰে কথা কৈছে এই মতে তেওঁলোকে মানা নাই আমি কৈছোঁ ইয়াক সম্পূৰ্ণ আমি সংৰক্ষণ কৰিব লাগে আৰু ইয়াত বনৰীয়া চৰাই চিৰিকটি ইত্যাদি তাৰমানে চলিব পৰা এটা কণ্ডিশ্যন কৰিব লাগে বুলি আমি ইমান বাৰে বাৰে আমি গৈ তাত অনুৰোধ কৰিছোঁ কিন্তু তেওঁলোকে অনুৰোধ আমাৰ ৰক্ষা কৰা নাই গতিকে আমি যিসকলে এতিয়া বিভাগীয় আমাৰ ইয়াত বন ভূমি সংৰক্ষণৰ এৰিয়া আছে তেওঁলোকৰ ওচৰত আমি দাবী জনাইছোঁ যে এইটো সম্পূৰ্ণ তাৰমানে এতিয়া সংৰক্ষণ কৰি ৰাখিব লাগে ইয়াত কেতিয়াও যেন ইয়াত এনেকা ব্যক্তিগত বা এনেকা ফিচাৰি বনাব নালাগে বুলি মই ইয়াৰ যোগেদি তাৰমানে মই ক'ব বিচাৰিছো আৰু ইয়াত মেক্সিমাম তাৰমানে আমাৰ যেতিয়া সংৰক্ষণ এইটো মেক্সিমাম এশ এভ মানে ইয়াত মাটি আছে এশ বিঘা এভ মাটি ইয়াত